আপোনালোকে নিশ্চয় এইমাত্ৰ গম পাইছে যে ল'ৰাজনৰ কৰ্মসংস্থাপনৰ খুব প্ৰয়োজন আছিলে, কাৰণ তেওঁলোক তেওঁ শ্বহীদ হোৱাৰ পিছত, কাৰণ সি একমাত্ৰ ঘৰৰ উপাৰ্জনৰ, কাৰণ ছোৱালীজনী ইতিমধ্যে আপোনালোকে গম পাই সংগীতাই বেংগালোৰত কৰ্মৰত অৱস্থাত আছিল আৰু ঘৰত কোনো বেলেগ চ'ৰ্চ নাই। যিহেতু আমি তেখেতৰ পিতৃ ৰিক্সা চলাইছিলে, আমি এতিয়া ইতিমধ্যে 1,50,000 টকাৰে ই ৰিক্সাখন তেওঁক প্ৰদান কৰিছোঁ আৰু তেওঁৰ দীপাংকৰে, অৰ্থাৎ দীপাঞ্জলৰ ভাতৃ দীপাংকৰে মিস্ত্ৰীৰ লগত যোগালি কৰিছিল আৰু এইটো বৰ কষ্টকৰ কাম আৰু এতিয়া ঘৰখন চলিব লাগিব। সেইকাৰণে আমি ব্ৰহ্মপুত্ৰ ফুড কোম্পানীত ইতিমধ্যে এখেতৰ এপইণ্টমেণ্ট লেটাৰ, ট্ৰেইনি অপাৰেটৰ হিচাপে এপইণ্টমেণ্ট লেটাৰ প্ৰদান কৰিছোঁ আৰু মান্থলি ছাৰ লেটাৰখন লেটাৰ মান্থলি তেওঁৰ 10,833 টকাকৈ আৰম্ভণিতে তেখেতৰ দৰমহা হ'ব আৰু ইয়াৰ কোম্পানীটোৰ আমাৰ ইয়াৰ তেওঁক মিৰ্জা ব্ৰাঞ্চ, এটা মিৰ্জাত ব্ৰাঞ্চ আছে, তেওঁলোকৰ এটা ইউনিট মিৰ্জাত আছে, মিৰ্জা ইউনিটত ইতিমধ্যে এইটো কোম্পানী ব্ৰহ্মপুত্ৰ ফুড প্ৰাইভেট লিমিটেড আৰু এইটো CIN নাম্বাৰ এওঁলোকৰ, এইটো আমাৰ এমপ্লয়মেণ্ট নাম্বাৰ আৰু এই গোটেইখিনি আপোনালোকে দেখিছে আৰু এওঁৰ 1,30,000 টকা ইয়েৰলি, অৰ্থাৎ আপোনাৰ মাহত 10,833 টকা আৰম্ভণিতে এওঁৰ। আজি এইটো এটা মই ভাবোঁ নৱবৰ্ষৰ 1 জানুৱাৰীত মই খুব চিন্তাত আছিলোঁ ইয়াৰ যোৱাৰ পিছত, কাৰণ ৰাহুল গান্ধীদেৱ ইয়ালৈ আহিছিলে, তেখেতেও সেইদিনাখন আপোনালোকে গম পাই তাৰপিছতে তৎপৰভাৱে 2,00,000 টকা এওঁলৈ প্ৰদান কৰিছে। আমাৰ APCC প্ৰেচিডেণ্টেও কিছু আগবঢ়াইছে আৰু ময়ো কৰিছোঁ যিখিনি পাৰোঁ, সমগ্ৰ ৰাইজে কৰিছে, জাতি ধৰ্মৰ ঊৰ্ধত, দলমৰ ঊৰ্ধত সকলোৱে। সদৌ ছাত্ৰ সন্থা ইউনিটটোৱে কিদৰে লাগি আছে আপোনালোকে দেখা পাইছে, ইয়াৰ ৰাইজখিনিয়ে যিদৰে লাগি আছে প্ৰত্যেকজনে এইটো সদায় শলাগিবলগীয়া। আৰু লগতে এই এপইণ্টমেণ্ট এটাৰ লগতে এখন বাইক, 69,000 টকাৰ স্কুটি এখন তেওঁক প্ৰদান কৰা হৈছে, যিহেতু চাকৰি লৈ ইয়াৰ পৰা অহা যোৱা কৰাত এটা নহ'লে অসুবিধা হ'ব, গতিকে এইখিনি কৰা হৈছে। ভাল লাগিছে আৰু নতুন বছৰৰ কথা এতিয়া আকৌ দিছে, ধানচাগ খেলিছে, এইখিনিয়ে আৰু মোৰ কথা।